Hello everyone, মই সংগীতাই Assamese Kitchen and Recipe চেনেললৈ আপোনালোকক স্বাগতম জনালো। সকলোবোৰ ভালে আছে চাগৈ। এই ভালে থাকিবলৈকে আমি মাজে মাজে লং ড্ৰাইভত যাব লাগে নহয় জানো, কাৰণ ভ্ৰমণে আমাক খুব মাইণ্ডটো ফ্ৰেছ কৰে। সেয়ে আমি যোৱা দেওবাৰে এটা লং ড্ৰাইভত গৈছিলো। প্ৰকৃতিৰ খুব সুন্দৰ ৰূপ কিছুমান দেখিলো আৰু ভূটানৰ একেবাৰে বৰ্ডাৰ পালোগৈ আমি আৰু কি দেখিলো আহকচোন চাওঁ। আপোনালোককো দেখুৱাও আহক তেতিয়াহ'লে। কি ভাই কোৱা জয় ক'ত? জয় এইটো জয়। আমি সেইদিনা দিনৰ 10টা বজাত যাত্ৰা আৰম্ভ কৰিছিলোঁ বঙাইগাঁৱৰ পৰা গেলেপু ভুটানলৈকে। গোটেই ৰাস্তাটোত খালি গ্ৰীণ আৰু গ্ৰীনেই দেখা পাইছিলোঁ। দেখি পেলাই এনেকুৱা লাগিছিল যে পপুলেশ্যনৰ কোনো ধৰণৰ প্ৰব্লেমেই নাই ইণ্ডিয়াত। একেবাৰে খালী ৰাস্তা আৰু খালী প্ৰকৃতিৰ সুন্দৰ ৰূপ। ৰাস্তাত আমি এই নদীখন পাৰ হৈ গৈছিলোঁ আৰু ঘূৰি আহিলে আমি ৰুম বুলি ভাবি গৈছিলোঁ। জয়া চাওকচোন কিমান ধুনীয়াকৈ এনজয় কৰি গৈছে। এটা ৰিলেক্স মুডেৰে আমি গৈ আছিলোঁ। আমি আহি ইণ্ডিয়াৰ আৰু ভূটানৰ বৰ্ডাৰ পাইছিলোঁহি আৰু এইখন চাওক ইণ্ডিয়াৰ যিখন গেট সেইখন পালোঁহি আমি। আৰু এইখন দেখিছে নহয়, এইখন ভূটানৰ গেট। দুৰ্ভাগ্যবশতঃ আমাৰ কিন্তু ভিতৰলৈ সোমোৱা নহ'ল, কিয়নো তেওঁলোকৰ এই গেটবিলাক খুলিব ছেপ্টেম্বৰৰ 23হে। সেয়েহে আমি সেইদিনা সেইখিনিৰ পৰাই ঘূৰিবলগীয়া হ'ল। এয়া আমি নামি পেলাই অলপ চালোঁ সেইখিনিত কি আছে। ৰ'ব ব্লগটো বন্ধ নকৰিব আৰু অকণমান আছে যিখিনি দেখুৱাবলৈ মই আপোনালোকক অতি আগ্ৰহেৰে বাট চাই আছোঁ। আমি যিখন নদী পাৰ হৈ গৈছিলোঁ সেইখন চাওকচোন। আমি পাইছোঁহি নিৰ্জা নাম তাৰ আৰু মানস নদীখনৰ উপনদী। এইখিনি পাই আমাৰ ইমানেই বেছি ভাল লাগিছিল, আপোনালোকক মই কথাৰে বুজাব নোৱাৰোঁ। আহক সুন্দৰকৈ উপভোগ কৰক। পাহাৰীয়া নদীখন হুলুকৈ কেনেকৈ বৈ গৈছে চাওকচোন। বহুত বেছি ডাঙৰ নহয়, কিন্তু সৌন্দৰ্যৰে একদম ভৰপূৰ। আমাৰ অসমৰ মাজত কিমান ধুনীয়া জেগা আছে চাওক। চাওকচোন কিমান ধুনীয়া। একেবাৰে ক্লিয়াৰ ৱাটাৰ। তলৰ পৰা ৰাস্তাৰ ভিউটো চাওকচোন, গাড়ীখন গৈ আছে এডাল সৰল ৰেখাৰ পৰদিৰ নিচিনা।
মোৰ ব্লগটো যদি চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক এটা, কমেণ্ট এটা আৰু শ্বেয়াৰ পাৰিলে কৰি দিব। আৰু এনেকুৱা ব্লগ যদি চাবলৈ মন আছে, যিসকল নতুন তেখেতসকলে ছাবস্ক্ৰাইব এটা কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহ'লে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। মোৰ চেনেলত আপোনালোকে ৰেচিপিৰ লগতে এনেকুৱা ধুনীয়া ধুনীয়া ব্লগ পাই থাকিব। আমি যদিও গেলেপুৰ ভিতৰলৈ সোমাব নোৱাৰিলোঁ, কিন্তু ঘূৰি আহি অসমতে ইমান ধুনীয়া এখন নদী পাই আমাৰ মনটো ভৰি গ'ল। কিমে নদীৰ মাজতে শিলৰ ওপৰত বহিছে আৰু আমি অকণমান আগুৱাই গৈছোঁ। নদীখনৰ লগতে ডাৱৰবিলাক চাওকচোন, কিমান যে ধুনীয়া। ঘূৰি অহা ৰাস্তাত চাওকচোন, আমি এনেকুৱা এখন কাঠনি বাৰী পাইছিলোঁ, যিখন চায়ো খুব ভাল লাগিছিল। প্ৰকৃতিৰ এক নিভাঁজ ৰূপ। খেতিয়কসকলে সোণগুটি সিঁচি পথাৰখনকো ইমান ধুনীয়া কৰি ৰাখিছে। আমি আহি আজি ব্লগটোৰ শেষৰখিনি পাইছোঁহি। আপোনালোকৰ যদি ভাল লাগিছে কমেণ্ট এটা দিব। কেনেকুৱা লাগিছে আপোনালোকে ক'বলৈ কিন্তু নাপাহৰিব। আকৌ এটা নতুন ৰেচিপি বা ব্লগেৰে আপোনালোকক পুনৰ লগ পাম। আজিলৈ আহোঁ।